তোমাক পাহৰিব পৰা নাই কথা আৰু আবৃত্তিকাৰ অনন্ত বৰা ঢিং। আজি বহুদিনৰ মূৰত আকৌ ফটিকা খালো। বিশ্বাস কৰা মাত্ৰ দুপেকহে খাইছো। তোমাৰ প্ৰেমৰ যাতনাত আকৌ কক ভকাইছো। তুমি কৈছিলা এইবোৰ বস্তু তুমি কেতিয়াও নাখাবা। নাখাইছিলো তেতিয়া, কিন্তু এতিয়াতো নাই সেই মৰমৰ আবদাৰবোৰ। তুমি কৈছিলা চিগাৰেট নাখাবা, কেঞ্চাৰ হ'ব। এৰি দিছিলো চিগাৰেট খোৱাটো, কিন্তু এতিয়া যে চিগাৰেটটোৱে মোৰ বাস্তৱ জীৱনৰ নিসংগতাৰ লগৰী। তোমাৰ প্ৰেমৰ যাতনাত বহুদিন কক বকালো, আৰু নোৱাৰি দেহা, আৰু নোৱাৰি। তোমাৰ প্ৰেমত পৰি এতিয়াও যে যাতনাৰ জুইত কক বকাই থকা সেই চগাটো। নালাগে তোমাৰ মিছা প্ৰতিশ্ৰুতিবোৰ। বিদ্যা শপত নাচাবা তুমি মোক চশমাৰ তলেদি। হয়তো মোৰ নিৰীহ মনৰ কলিজাটো আকৌ সাৰ পাই উঠিব, আৰু মন নাই মোৰ তোমাৰ প্ৰেমত পৰিবলৈ। ফটিকাৰ নিচাই এতিয়া মোৰ লগৰী। এতিয়া মই এজন মাতাল প্ৰেমিক কবিম, ৰাস্তাৰ কাষৰে জোনাকী পৰুৱাই মোৰ বাটৰ লগৰী। বিশ্বাস কৰা তোমাক পাহৰিব খুজিও পাহৰিব পৰা নাই। বিদ্যা শপত।